মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ মাজলৈ এই ভিডিঅ'টিত লৈ আহিছোঁ তোমালোকৰ পঞ্চম শ্ৰেণীৰ পাঠ্যপুথি অংকুৰণৰ 3 নম্বৰ পাঠ, আৰু পাঠটিৰ নাম হৈছে অৰূপৰ আবেদন। আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ লগত অৰূপৰ আবেদন পাঠটিৰ লগত জড়িত প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম। গতিকে ভিডিঅ'টি ভালদৰে মন দি চাবা। প্ৰথম প্ৰশ্নটি আছে, অৰূপে কি কাৰণত কেইবাদিনো স্কুলত অনুপস্থিত আছিল? আৰু ইয়াৰ উত্তৰ হ'ব, অৰূপৰ পেট চলা ৰোগ হোৱাৰ বাবে কেইবাদিনো স্কুলত অনুপস্থিত আছিল। আমি পাঠটো পঢ়োঁতে গমেই পাইছোঁ যে অৰূপে গাঁৱৰ এঘৰলৈ ভোজ খাবলৈ গৈছিল আৰু সেইকাৰণে তাৰ পেট চলা ৰোগ হৈছিল, আৰু সেইবাবে সি বিদ্যালয়ত কেইবাদিনো ধৰি অনুপস্থিত আছিল। গতিকে ইয়াৰ উত্তৰটি অৰূপৰ পেট চলা ৰোগ হোৱাৰ বাবে কেইবাদিনো স্কুলত অনুপস্থিত আছিল হ'ব। তাৰ পিছৰ প্ৰশ্নটি হ'ল, অৰূপৰ পেট চলা ৰোগ কিয় হৈছিল? আৰু ইয়াৰ উত্তৰ হ'ব, অৰূপে গাঁৱৰ এঘৰলৈ ভোজ খাবলৈ যোৱাৰ বাবে পেট চলা ৰোগ হৈছিল। তাৰ পিছৰ প্ৰশ্নটি আছে, অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে কি কৈছিল? আৰু ইয়াৰ উত্তৰ হ'ব, অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে কৈছিল যে স্কুলত অনুপস্থিত থাকিলে বা থাকিবলগীয়া হ'লে ছুটী মঞ্জুৰীৰ বাবে আবেদন কৰিব লাগে। তোমালোক আটাইয়ে জানা যে তোমালোক যদি কেতিয়াবা স্কুলত অনুপস্থিত থাকা অথবা যদি কেতিয়াবা স্কুলত অনুপস্থিত থাকিবলগীয়া হয় তেতিয়াহ'লে তোমালোকে ছুটি বিচাৰি স্কুলত আবেদন কৰা। গতিকে অৰূপৰ চিঠিখন পঢ়ি বাইদেউগৰাকীয়ে তাকেই কৈছিল যে স্কুলত যদি অনুপস্থিত থাকিবলগীয়া হয় তেতিয়াহ'লে আবেদন কৰিব লাগে। তাৰ পিছৰ প্ৰশ্নটি হ'ল, আবেদনক আৰু কি বুলি কয়? আৰু ইয়াৰ উত্তৰ হ'ব, আবেদনক দৰখাস্ত বুলি কয়। তাৰ পিছৰ প্ৰশ্নটি হৈছে, অৰূপে পঢ়া স্কুলখনৰ নাম কি? আৰু ইয়াৰ উত্তৰ হ'ব, অৰূপে পঢ়া স্কুলখনৰ নাম হৈছে নৱজ্যোতি আদৰ্শ প্ৰাথমিক বিদ্যালয়। আৰু আজিৰ এই ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্নটি হৈছে, অৰূপে কি বিচাৰি আবেদন কৰিছিল? আৰু ইয়াৰ উত্তৰ হ'ব, অৰূপে ছুটী বিচাৰি আবেদন কৰিছিল। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টিত এইখিনিয়েই। তোমালোকে ভালদৰে প্ৰশ্ন উত্তৰবোৰ লিখি বহীত লিখি ৰাখিবা আৰু ঘৰত ভালদৰে মুখস্থ কৰিবা। আৰু ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ।